শ্রদ্ধেয় সাংবাদিক বন্ধুসকল, আপনাদের সকলে ইতিমধ্যে অবগত যে রাজ্যত পুনের এক ভুয়া এনকাউন্টার সংঘটিত হয়ে গেল। যা 24 ফেব্রুয়ারি তারিখে অর্থাৎ পরহি ওদালগুড়ির রৌতাত এজন ব্যক্তি অসম আরক্ষীর এনকাউন্টার নিহত হয়। অসম আরক্ষীর দাবি আছিল এইজন মোস্ট ওয়ান্টেড ডকাইত কেনারাম বসুমতারী। অসম আরক্ষীর এটাও দাবি করেছিল যে এই এনকাউন্টারত গুলিয়াগুলি সংঘটিত হয়েছিল। অসম আরক্ষীয়ে দাবি করেছিল এনকাউন্টারত মৃত হওয়া কেনারাম বসুমতারীর তেখেতে পিস্তল উদ্ধার করেছে। কিন্তু এনকাউন্টার হওয়ার পিছদিনাখনেই এনকাউন্টারত নিহত হওয়া ব্যক্তিজন কেনারাম বসুমতারী নহয়, তেখেত বাক্সার হালবাড়ির ডিম্বেশ্বর মুসাহারী বলে ডিম্বেশ্বর মুসাহারীর পরিয়ালে দাবি উত্থাপন করেছে। এই ঘটনা স্পষ্টভাবে প্রমাণ করে দিছে যে হিমন্ত বিশ্ব শর্মার দিনত অসমত এতিয়া এনকাউন্টারের নামত মুক্ত হত্যার যজ্ঞ চলিছিল। এনকাউন্টার নামত চলা এই মুক্ত হত্যার যে যজ্ঞ চলিছে, এই যজ্ঞর পুরোহিতর রূপত আছে স্বয়ং আমার মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়া, আর তাত সহযোগ করেছে ডিজিপি জিপি সিং ডাঙরিয়া। কেনারাম বসুমতারী নে ডিম্বেশ্বর মুসাহারী কোন আসলতে এনকাউন্টারত নিহত হয়েছে সেয়া আমি এই সংবাদমেল সম্বোধন করে থাকলে এতিয়া লৈকে স্পষ্ট হওয়া নাই। আপনার জানে যে দুইটা পরিয়ালে দাবি করেছে, কেনারাম বসুমতারীর পরিয়ালে দাবি করেছে তেখেত কেনারাম বসুমতারী বলে, আর ডিম্বেশ্বর মুসাহারীর পরিয়ালে দাবি করেছে তেখেত ডিম্বেশ্বর মুসাহারী। কিন্তু মৃত হওয়া ব্যক্তিজন লৈ উদ্ভব হওয়া এই ঘটনায় অতি স্পষ্টভাবে প্রমাণ করে দিছে যে রাজ্যত এতিয়া এনকাউন্টার নামত যা ঘটনা সংঘটিত হয়ে আছে সেইবিল ভুয়া এনকাউন্টার। হিমন্ত বিশ্ব শর্মা শাসনলৈ অহার আগলৈকে অসমত এনেকৈ সঘনাই কেতিয়াও এনকাউন্টার সংঘটিত হওয়া নাছিল। আমি আপনাদের একটা তথ্য দি লব বিচাৰিছো, হিমন্ত বিশ্ব শর্মা শাসনলৈ অহার পিছত অর্থাৎ 2021ৰ 10 মেৰ পৰা এতিয়ালৈকে রাজ্যত মুঠ এনকাউন্টার সংঘটিত হৈছে 176টা। 176টা হিমন্ত বিশ্ব শর্মার শাসনের দুবছরও হওয়া নাই, অসমত এনকাউন্টার সংঘটিত হৈছে 176টা। এনকাউন্টারত এতিয়ালৈকে মৃত্যু হওয়া ব্যক্তির সংখ্যা হৈছে 61 জন। 176টা এনকাউন্টার সংঘটিত হৈছে আর তাত 161 জন মানুষের মৃত্যু হৈছে আর 145 জন মানুষ ইতিমধ্যে খুনিয়া হৈছে। এই এনকাউন্টারক লৈ বিভিন্ন সময়ত বিভিন্ন ধরনের প্রশ্ন উত্থাপন হয়ে আহিছে, কিন্তু বিজেপি সরকারখনে এই এনকাউন্টারক লৈ যেতিয়া ধর্মীয় মেরু বিভাজনের রাজনীতি করে থাকে আর তাক বিভিন্ন চালে চতুরে তেখেতসকলে মানুষের মাজত সুমুয়াই দিবলৈ সমর্থন হয়, বিভিন্নজন মানুষে আমি দেখাও যে এনকাউন্টারক তেখেতসকলে সমর্থন করে। কিন্তু আমি অসমবাসীক রাইজক আমি আহ্বান জানাইছো যে আপনাদের পরিস্থিতির গুরুত্ব উপলব্ধি করক। হিমন্ত বিশ্ব শর্মায় রাজ্যত যে এনকাউন্টার রাজ চলাই আছে, এই এনকাউন্টার রাজর কোনো বাঁচি নাযায়। এই এনকাউন্টার রাজর বলি হিন্দুও হব, এই এনকাউন্টার রাজর বলি মুসলমানও হব, এই এনকাউন্টার রাজর বলি জনজাতীয় মানুহ হব, এই এনকাউন্টার রাজর বলি এজন আদিবাসী মানুহ হব পারে, এই এনকাউন্টার রাজর বলি কুস্কলিত হব পারে, এই এনকাউন্টার রাজর বলি মরাণমতকো হব পারে। এই হিমন্ত বিশ্ব শর্মায় যে এনকাউন্টার রাজ চলাই আছে, এই এনকাউন্টার রাজর পর আমি কোনো বাঁচি যাব নো। এতিয়ালৈকে অসমত যে কলো এই 176টা এনকাউন্টার সংঘটিত হয়েছে, এই 176টা এনকাউন্টার মাত্র দুটা এনকাউন্টারহে উচ্চ পর্যায়ের তদন্ত হয়েছে। তার প্রথমটো এনকাউন্টার হয়েছে নগাঁওর কীর্তি কমল বরার যে এনকাউন্টার, নগাঁওর কীর্তি কমল বরার এনকাউন্টার লৈ যেতিয়া জনমত সৃষ্টি হয়েছিল, রাইজ হুৎসার হয়েছিল, তেতিয়া অসম সরকারে
তেতিয়াৰ অতিৰিক্ত মুখ্য সচিব আৰু এতিয়াৰ মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰৰ নেতৃত্বত এখন এজনীয়া তদন্ত সমিতি গঠন কৰি দিছিল। আৰু সেই তদন্ত সমিতিত অতি স্পষ্টকৈ পৱন কুমাৰ বৰঠাকুৰ তেখেত কোন, তেখেত বৰ্তমান অসমৰ চৰকাৰৰ ৰাজ্য চৰকাৰৰ মুখ্য সচিব। মুখ্য সচিবগৰাকীয়ে তেখেতৰ তদন্তৰ প্ৰতিবেদন অতি স্পষ্টভাৱে কৈছিল যে কীৰ্তি কমল বৰাৰ এনকাউণ্টাৰ এটা ভুৱা এনকাউণ্টাৰ আছিল, এইটো এটা স্ক্ৰিপ্টেড এনকাউণ্টাৰ আছিল। সেই কথা পৱন কুমাৰ বৰঠাকুৰৰ প্ৰতিবেদনত অতি স্পষ্টভাৱে কৈ দিয়া হৈছে। আৰু দ্বিতীয়টো এনকাউণ্টাৰক লৈ উচ্চ পৰ্যায়ৰ তদন্ত হৈছিল, অসম ৰাজ্যিক মানৱ অধিকাৰ আয়োগে এটা তদন্ত চলাইছিল। দৰঙৰ ধূলাত যি এনকাউণ্টাৰ এটা এনকাউণ্টাৰ সংঘটিত হৈছিল আৰু এই এনকাউণ্টাৰক লৈ অসম ৰাজ্যিক মানৱ অধিকাৰ আয়োগে এটা তদন্ত চলাইছিল আৰু এই তদন্তটো অতি স্পষ্টভাৱে প্ৰমাণ হৈছিল যে সেই এনকাউণ্টাৰ আছিল এক ভুৱা এনকাউণ্টাৰ, সেই এনকাউণ্টাৰ আছিল এক পৰিকল্পিত এনকাউণ্টাৰ। আৰু সেইকাৰণে অসম মানৱ অধিকাৰ আয়োগে এনকাউণ্টাৰত নিহত হোৱা ব্যক্তিক ক্ষতিপূৰণ দিবৰ কাৰণে আৰু এনকাউণ্টাৰ চলোৱা দুজন আৰক্ষী বিষয়াৰ ওপৰত বিভাগীয় একচন ল'বৰ কাৰণে নিৰ্দেশ জাৰি কৰিছে। এইটো বেছিদিনৰ ঘটনা নহয়, এইটো এই ফেব্ৰুৱাৰী মাহৰ প্ৰথম সপ্তাহত অসম ৰাজ্যিক মানৱ অধিকাৰ আয়োগে এই ৰায় প্ৰদান কৰিছে। 176টা এনকাউণ্টাৰ, মাত্ৰ দুটা এনকাউণ্টাৰ উচ্চ পৰ্যায়ৰ তদন্ত হৈছে, কীৰ্তি কমল বৰাৰ এনকাউণ্টাৰ আৰু দৰঙৰ ধূলাৰ এনকাউণ্টাৰ। আৰু দুয়োটা এনকাউণ্টাৰ তদন্তত প্ৰমাণ হৈ গৈছে যে এই দুটা এনকাউণ্টাৰ ভুৱা আছিল। গতিকে আমি দাবী উত্থাপন কৰিব বিচাৰিছোঁ যে যি 176টা এনকাউণ্টাৰ হৈছে, প্ৰতিটো এনকাউণ্টাৰৰ উচ্চ পৰ্যায়ৰ তদন্ত হ'ব লাগে। এই 176টা এনকাউণ্টাৰ তদন্তৰ বাবে গুৱাহাটী উচ্চ ন্যায়ালয়ৰ প্ৰাক্তন ন্যায়াধীশৰ অধীনত তদন্ত সমিতি গঠন কৰিব লাগে। কিন্তু এইবিলাক যে আমি দাবী উত্থাপন কৰিছোঁ, এইবিলাক অৰণ্য ৰোদনৰ বাহিৰে একো নহয়। আপোনালোকে জানে যে এইবিলাক দাবী কেতিয়াও পূৰণ কৰা নহয়, কাৰণ উদক ভেটাৰখীয়া পাতি থোৱা হৈছে। এতিয়া হিমন্ত বিশ্ব শৰ্মা চৰকাৰে কোনো পধ্যেই এনকাউণ্টাৰ সামগ্ৰিক তদন্ত বা এনকাউণ্টাৰ তদন্ত কৰিবলৈ নিদিয়ে। কিন্তু আমি অসম আৰক্ষীৰ নিষ্ঠাৱান যিসকল বিষয়া আছে, তেখেতসকলক আমি জনাই থ'ব বিচাৰিছোঁ, এইদৰে যদি চৰকাৰৰ উচতনিত অসম আৰক্ষীয়ে এনকাউণ্টাৰ ঘটনা ঘটি থাকে, এটা সময়ত হ'লেও কিন্তু এই এনকাউণ্টাৰ তদন্ত হ'ব, সেই কথা ইতিমধ্যে প্ৰমাণিত হৈ গৈছে। আৰু প্ৰতিটো এনকাউণ্টাৰ আমি দেখা পাইছোঁ এটা স্ক্ৰিপ্টেড এনকাউণ্টাৰ। আপোনালোকেও দেখা পাইছে যে এজন অভিযুক্তক আটক কৰা হয়, এৰেষ্ট কৰা হয়, গ্ৰেপ্তাৰ কৰা হয়, তাৰপিছত তেখেতে পুলিচৰ পৰা পলাবলৈ চেষ্টা কৰে আৰু তেখেত এনকাউণ্টাৰ বুলি নিহিত হয়। নহ'লে দুই নম্বৰখন স্ক্ৰিপ্ট আছে, তেখেতে গাড়ীৰ পৰা জঁপিয়াই দিয়ে, পিছফালৰ পৰা গাড়ীয়ে মহতিয়াই দিয়ে, নহ'লে গুলীত নিহিত হয়। একেধৰণৰ স্ক্ৰিপ্ট। কিন্তু এই যে আৰক্ষী জিম্মাৰ পৰা যে পলায়ন কৰে, আৰক্ষী বহি থকা অৱস্থাতে যে গাড়ীৰ পৰা যে তেখেতসকল পলাবলৈ চেষ্টা কৰে, সেই আৰক্ষীসকলৰ ওপৰত কিয় অসম আৰক্ষীয়ে এতিয়ালৈকে কোনো ধৰণৰ বিহিত ব্যৱস্থা নলয়? এইবিলাক ঘটনাই প্ৰমাণ কৰি দিছে যে এইবিলাক যিবিলাক এনকাউণ্টাৰ চলি আছে সকলোবিলাক স্ক্ৰিপ্টেড এনকাউণ্টাৰ, এক নম্বৰ। দুই নম্বৰ, কীৰ্তি কমল বৰাৰ এনকাউণ্টাৰৰ তদন্তই আৰু দৰঙৰ ধূলা এনকাউণ্টাৰৰ তদন্তই প্ৰমাণ কৰি দিছে যে অসমত এতিয়া এনকাউণ্টাৰ নামত যি চলি আছে, এয়া এক ভুৱা এনকাউণ্টাৰ চলি আছে। আৰু এনকাউণ্টাৰ নামত হিমন্ত বিশ্ব শৰ্মাই অসমত এতিয়া মুক্ত হত্যাৰ যজ্ঞ পাতিছে। হিতেশ শইকীয়াৰ দিনত ভাৰতীয় সেনাই যেনেকৈ অসমৰ বাসীৰ ওপৰত অত্যাচাৰ নমাইছিল, প্ৰফুল্ল মহন্তৰ দিনত চালফা গুপ্তঘাতক আদি অসমৰ বাসীৰ ওপৰত অত্যাচাৰ নমাই আনিছিল, আৰু একেদৰে এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ দিনত অসম আৰক্ষীয়ে অসমবাসীৰ ওপৰত এনকাউণ্টাৰ ৰাইজ চলাই আছে। হিমন্ত বিশ্ব শৰ্মাই অসমলৈ মুখ্যমন্ত্ৰী হৈ যিবিলাক বস্তু আমদানি কৰিছে, সেইবিলাক কোনো পধ্যেই ভাল বস্তু নহয়। তেখেতে কি কি আনিছে? তেখেতে আনিছে এনকাউণ্টাৰ ৰাজ, যিটো মডেল যোগী আদিত্যনাথে উত্তৰ প্ৰদেশত চলাইছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী হৈ অসমলৈ কি আনিছে? বুলডজাৰ কালচাৰ। এইটো কাৰ কালচাৰ? এইটো যোগী আদিত্যনাথৰ কালচাৰ। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী শৰ্মাই কি কালচাৰ আনিছে? সেইটো হৈছে ধৰ্ম, জাতি, মানুহ চাই উচ্ছেদ চলোৱাৰ ৰাজনীতি। অতি ভয়ংকৰ দিনলৈ অসমবাসক, অসমখনক হিমন্ত বিশ্ব শৰ্মাই লৈ গৈ আছে।
আমি অসমবাসীক আহ্বান জানাইছোঁ, সময় থাকোঁতেই এই গুৰুতৰ পৰিস্থিতি আমি অনুধাৱন কৰি তাৰ বিৰুদ্ধে প্ৰবল জনমত গঢ়ি তোলাৰ বিকল্প আমাৰ হাতত অন্য একোৱেই নাই। আজি আমাৰ এই সংবাদমেলত আমাৰ ৰাইজ দলৰ কাৰ্যকৰী সভাপতি কবিন্দ চেতিয়া ফুকন, দলৰ সাধাৰণ সম্পাদক ৰাছেল হুছেইন ডাঙৰীয়া আছে। মই তেখেতসকলকো তেখেতসকলৰ বক্তব্য দাঙিবলৈ অনুৰোধ জনাইছোঁ। শ্ৰদ্ধাৰ সাংবাদিক বন্ধুসকল, অসমত এনকাউণ্টাৰ নামত যি মুক্ত হত্যা চলিছে, এই মুক্ত হত্যা ৰাজনৈতিক কাৰণত চলিছে। ৰাজনৈতিক কাৰণত এই মুক্ত হত্যা চলিছে, আৰু এই ৰাজনৈতিক কাৰণ হৈছে দুটা। আপোনালোকে জানে যে অসমত তথা গোটেই ভাৰতবৰ্ষতে মানুহৰ আয় যিটো আয় কমি গৈছে, কিন্তু বস্তুৰ মূল্যটো আকাশলংঘী হিচাপে বাঢ়ি গৈ আছে। আৰু এই ক্ষেত্ৰত জনসাধাৰণ সচেতন হ'বলৈ গৈ আছে। গতিকে জনসাধাৰণক সেই যি সচেতনতা, সেই সচেতনতাক যাতে ৰুদ্ধ কৰিব পাৰে তাৰ কাৰণে এই হত্যাবিলাক চলোৱা হৈছে। আৰু এইটো কাৰণেও এই হত্যাবিলাক চলোৱা হৈছে, যিবিলাকে চৰকাৰ বিৰোধী, যি জনগণৰ বিৰোধী যিবিলাক আঁচনি, চৰকাৰে যিবিলাক জনগণৰ বিৰোধী আঁচনি তেওঁলোকে কৰিছে, সেইবিলাকৰ যিসকলে বিৰোধিতা কৰে, অন্যায় যিবিলাকে বিৰোধিতা কৰে, তেওঁলোকক ভয় খুৱাই মুখ বন্ধ কৰিবৰ কাৰণে এই হত্যাকাণ্ডবিলাক তেওঁলোকে চলাইছে। গতিকে এইখিনি সময়ত আমি স্পষ্ট কৰি দিওঁ, ক্ষমতা সদায় এটা দলৰ ওচৰত কেতিয়াও নাথাকে। যিসকল প্ৰশাসনিক বিষয়া, পুলিচ বিষয়াই এই হত্যাকাণ্ডবিলাকত সহযোগিতা আগবঢ়াইছে, তেওঁলোকক আমি সকীয়াই দিছোঁ যে 2026 চনত অসমত বিজেপি বিৰোধী চৰকাৰ হ'ব, আৰু যদি বিজেপি বিৰোধী চৰকাৰ হয় তেতিয়াহ'লে উচ্চ ন্যায়ালয়ৰ অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ দ্বাৰা প্ৰতিটো হত্যাকাণ্ডৰ নিৰপেক্ষ তদন্ত কৰা হ'ব, আৰু যিসকল বিষয়া, পুলিচ বিষয়া দোষী হ'ব সেইলোকক তেওঁলোকক কিন্তু শাস্তি প্ৰদান কৰা হ'ব। এই কথা আমি শিকাই দিছোঁ, তেওঁলোক যদি চাকৰিৰ পৰা অৱসৰো হৈ যায় তেতিয়াও কিন্তু তেওঁলোকে পৰিত্ৰাণ নাপাব। আৰু সেই হত্যাকাণ্ডৰ তদন্তত যদি বৰ্তমানৰ গৃহ বিভাগৰ দায়িত্বত মুখ্যমন্ত্ৰী ডাঙৰীয়াও এই হত্যাকাণ্ডবিলাকক সংঘটিত কৰাৰ ক্ষেত্ৰত প্ৰৰোচনা কৰিছে, সহযোগিতা কৰিছে, আৰু যদি পুলিচ প্ৰশাসনক বাধ্য কৰিছে, তেতিয়াহ'লে তাৰ বাবে তেওঁ জেললৈ যাব লাগিব। সেইটো আজি ৰাইজৰ দলৰ ফালৰ পৰা আমি স্পষ্ট কৰি দিছোঁ। আৰু জনসাধাৰণৰ প্ৰতি আমাৰ আহ্বান, চৰকাৰৰ এই অন্যায়ৰ প্ৰতিবাদ সবলভাৱে যাতে কামৰূপ জিলাৰ ঐতিহ্যমণ্ডিত বেজাৰত অৱস্থিত অসমৰ আগশাৰীৰ ব্যক্তিগত শিক্ষানুষ্ঠান উদয়ন শান্তি নিকেতন। 1994 চনত প্ৰতিষ্ঠিত শিক্ষানুষ্ঠানখনৰ মূলাধাৰ মাতৃভাষাৰ মাধ্যমত শিক্ষা প্ৰদান। উল্লেখযোগ্য যে ৰাষ্ট্ৰীয় শিক্ষানীতি 2020ত অষ্টম শ্ৰেণীলৈ মাতৃভাষাৰ মাধ্যমত শিক্ষা প্ৰদান ব্যৱস্থাক বিশ্বজনীনভাৱে গুৰুত্ব প্ৰদান কৰা হৈছে। বিশ্ব বিশ্ৰুত শিক্ষাবিদসকলেও মাতৃভাষাৰ মাধ্যমতে শিশুক শিক্ষা দিয়াৰ পোষকতা কৰিছে। উন্নত মানদণ্ডৰ গুণগত শিক্ষা প্ৰদান কৰি অহা উদয়ন শান্তি নিকেতনত গুৰুত্ব আৰোপ কৰা হৈছে মাতৃভাষা মাধ্যমত দশম শ্ৰেণীলৈ শিক্ষা প্ৰদান আৰু সৃষ্টিশীল চিন্তন বিকাশ। উদয়ন শান্তি নিকেতনৰ আভ্যন্তৰীণ ভাগত আছে উন্নত মানদণ্ডৰ সুকীয়া সুকীয়া বিজ্ঞানাগাৰ, পঢ়াকোঠাৰ সৈতে সংযুক্ত উন্নত মানদণ্ডৰ পুথিভঁৰাল, নেট JEE অলিম্পিয়াডৰ প্ৰস্তুতিৰ বাবে অষ্টম শ্ৰেণীৰ পৰা বিশেষ পাঠদানৰ ব্যৱস্থা, APSC UPSCৰ প্ৰস্তুতিৰ বাবে দ্বিতীয় শ্ৰেণীৰ পৰা কাৰেণ্ট এফেয়াৰ্ছ, GK আৰু মেণ্টেল এবিলিটিৰ নিয়মীয়া শিক্ষা প্ৰদান ব্যৱস্থা, চিত্ৰাংকন নিয়মীয় পাঠদান ব্যৱস্থা, স্পকেন ইংলিছৰ নিয়মীয় পাঠদান ব্যৱস্থা, ছাত্ৰ ছাত্ৰীৰ বাবে প্ৰকল্প বিকাশ, ক্ষেত্ৰ অধ্যয়ন ব্যৱহাৰিক শিক্ষা প্ৰদান ব্যৱস্থা, বিশেষ গৃহ ভ্ৰমণ ব্যৱস্থা, ছাত্ৰ ছাত্ৰীৰ উৎকৰ্ষ সাধন গোটৰ ব্যৱস্থা, উন্নত পৰিবহণ সেৱাৰ ব্যৱস্থাকে ধৰি ফুলকলি প্ৰাক প্ৰাথমিক আৰু প্ৰথম শ্ৰেণীৰ বাবে দুপৰীয়া 1 বজাৰ পৰা বিশেষ পৰিবহণ সেৱা।